স্বাগতম জানাইছো নাজমিন ৰেহমান ফ্লক্স নেতৃত্বৰ সম্পূৰ্ণ নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলোৱে ভালে আছে, ঘৰতে আছে আৰু সুস্থ আছে। এতিয়া মই যাব ওলাইছোঁ বিয়াত মাতিব, পাপ্পা আৰু মই বাগানত যাম। বাইতাৰ সখী ঘৰ আছে আৰু আমাৰ বৰাবাৰ ছোৱালীক মাতিব যাম। আৰু এটা মোৰ ভিডিঅ' আছে, বহুত দিন আগতে গৈছিলোঁ কিন্তু দিয়া হোৱা নাছিলে, একো সুবিধাও পোৱা নাছিলোঁ সেনেকুৱা দিবৰ কাৰণে। বাগানতে যোৱা আমাৰ জেঠিমাৰ ছোৱালীহঁত আহিছিলে বা নাতিনী আহিছিলে, তো ভিডিঅ' অলপ বনাই ৰাখিছিলোঁ যোৱালৈকে। আমি যোৱালৈকে সেই ভিডিঅ'টো চাই আমি বাগান আহি পাইছোঁ। মোৰ লগত আছে আমাৰ ভাইটি, জেঠিমাৰ ছোৱালী আৰু জেঠিমাৰ নাতি, দেউতাক চিনি পায়। এতিয়া আমি বাগান আহি পালোঁ, মাইনাকটো চিনি পায় ন। এতিয়া আমি ফটো উঠিম ইয়াতে। তো জেঠিমাৰ ছোৱালী ভাইটি, মোৰ ভাইটি হয়। ইফালে ফটো, আজি আমাৰ ঘৰত আহিছে বাইতা আৰু ভিনদেউত আহিছে। মই ভাবিছিলোঁ ভিডিঅ' বনাম বুলি কিন্তু এইটো কাৰণতে নবনালোঁ। ভিনদেউ মানে নামাজ পঢ়ে, পাঁচক্ত নামাজ পঢ়ে, মোৰ বেয়া লাগিলে। তেতিয়া বাগানত আহিছোঁ, ভাইটি ক'লে আজি দেখোন ভিডিঅ' বনাব পাৰিলোঁ। মই তেতিয়া ক'লোঁ এনেকুৱা কথা, সেইকাৰণে মই নবনালোঁ। এতিয়া ক'লে বাগানত আহিছোঁ, অলপ ভিডিঅ' ক্লিপ কৰ, আমাকো দেখুৱাই দিয়ে এনেকৈ ক'লে। তো ইমান ধুনীয়া বাগান, চাহপাত বাগান হয়। এতিয়া ময়ো ফটো দুখনমান উঠি লওঁ। আমি পাপা আৰু মই বাগান আহি পালোঁ। বেছি দূৰ নহয়, গাঁৱৰ বাগান নাপাওঁতে পায়, মেইন বাগান চাহপাতটো আছিলে সেই নাপাওঁতে পায়। আৰু এয়া সখী ৰৈ আছে, বাইতাৰ সখী, মই সৰুৰ পৰা সখী বুলিয়ে মাতোঁ। এইজনী সখী আমাক ৰৈ আছে, এইজনী সখীৰ ছোৱালী হয়। তাই মানে ওচৰত নাহে, এই নন ষ্টপ ফোন চাই থাকে, মাতিলেও নাহে, লাজ কৰে। তাই গুচি গ'ল, তাইক মাতি আছোঁ যাই কিনে তাই গুচি গ'ল। আমি আহি পোৱা লগালগ মানে টাইম নাই, ডাইৰেক্ট পাক ঘৰত সোমাই গৈছে সখী আৰু এতিয়া বনাইছে পৰঠা। যে ঘৰত চাহ খাই আহিছোঁ তথাপিও এইখিনি সময়ত পৰঠা বনাই আছে ইমান কষ্ট কৰি। আৰু মই মুখখন দেখুৱাম বুলি ভাবিছোঁ, লাজ কৰি আছে যিহেতু, কিছুমানে অলপ লাজো কৰি দিয়কচোন, মোক মুখখন ওলাব মানা। পাপাই চাহ খাই আছে, চাবচোন মই পাপা এটাৰ কাৰণে ভিডিঅ' বনাই থৈছোঁ, চাই পেলাই যাতে পাছত খাইব পাৰে, শেষত কেনেকৈ খাব। মই চাহ নাখালোঁ, অকল কণীটো খাইছোঁ। ঘৰত চাহ খায়ে গৈছোঁ, ৰাতিপুৱাই গৈছোঁ যিহেতুকে এইখিনি সময়ত পৰঠা চৰঠা তেৰি কিবা কিবি বনাই দিছে, এনেও খাব নোৱাৰি এইটো টাইমত। পাপাই খালে, এবাৰ চাব পাপাই কেনেকুৱা কৰিব। আমাৰ আৰু পাপা আকৌ বিয়াত মাতিব গ'ল, পাপা স্কুটিৰ লগত গৈছে, এইখিনি বেয়া তাৰকাৰণে। আম্মাক বাগানৰ পৰা আহিলোঁ আমি, আহি মই গা পা ধুলৈ আম্মা আৰু পাপা আকৌ বিয়াত মাতিব গ'ল। ঘৰৰ পৰা আৰু হাৰেকত গ'ল এতিয়া, আৰু এইবিলাক বিয়াৰ খৰিবিলাক ইয়াতে ৰ'দত দি থৈছোঁ, বৰষুণ দি আছিলে এইকেইদিন, বৰষুণত ভিজি গৈছে ইয়াতে আমাৰ বাটতে, এনেকৈ ৰ'দত দি থৈ দিছোঁ। এতিয়া মই ঘৰত অকলে কেকখন দি লওঁ, ঘৰত কোনো নাই, বাইতাও নাই, এতিয়া মই ঘৰত অকলে অলপ এতিয়া ৰেষ্ট লওঁ। ৰেষ্ট লৈ ভাত খাম, অলপ দেৰিকৈ খাম। আৰু মই ইয়াতে এটা কথা কৈ দিওঁ, বহুতে হয়তো মোৰ বিয়া বুলি ভাবি আছে, মোক ইনষ্টাগ্ৰামতো পাৰ্চনেলি সুধিছে যে তোমাৰ বিয়া নেকি। নহয়, মোৰ বিয়া নহয়, মোৰ বাইতাৰ বিয়া হয়, মোৰ বিয়া হ'লেতো গম পাবই ন। আৰু যিসকলে মোক ইনষ্টাত ফ'ল' কৰা নাই, মই স্ক্ৰীণত দি দিম মোৰ আইডিটো, ইনষ্টাত গৈ মোক ফ'ল' কৰিব। আৰু কিবা যদি সুধিব লগা আছে সুধিব পাৰে, জানিব লগা থাকিলে ইনষ্টাত। এতিয়া মই ভাত খাওঁ,
আম্মাটো গ'লে, আম্মাহঁতো গ'লে আৰু বাইতা বনাই, বাইতা আছে বৰীহাটত, আম্মাই কচু দাইল এনেকৈ বনাইছে, এখন অমিতা ভাজি আৰু শাক ভাজিছে। এতিয়া মই কণী ভাজিব আহিছোঁ, কণী মই অকল পিঁয়াজ দি এনেকৈ নিমখ দি অকল এনেকৈ ভাঙি লৈ খাম, জলকীয়া হালধি কৰি একো নিদিওঁ। মই এনেকৈ খাই একদম বেছিয়ে ভাল পাওঁ, মই খালে এনেকৈ খাওঁ আৰু বাইতাও এনেকৈ খাই বহুত ভাল পাওঁ মই এনেকৈ খাই।